নমস্কাৰ মই বিশ্বজ্যোতি শর্মা লৈ আহিছো স্পটলাইট এট 8:30 প্ৰিয় দৰ্শক জি সকল লোকে মোবাইল ব্যৱহাৰ কৰে তেওঁৰ বাবে আজিৰ স্পটলাইট জি সকল লোকৰ বেংকৰ একাউণ্ট আছে তেওঁলোকৰ বাবে আজিৰ স্পটলাইট আজিৰ বিষয় অত্যন্ত চিন্তনীয় আৰু অত্যন্ত ভয়াবহ কাৰণ যিকোনো মুহূৰ্ততে আপোনাৰ একাউণ্টৰ ধন নাইকিয়া হৈ পৰিব পাৰে যিকোনো মুহূৰ্ততে আপোনাৰ কষ্ট উপাৰ্জিত ধনৰ পৰিমাণ শূন্য হৈ পৰিব পাৰে আপোনাৰ বেংকৰ একাউণ্টত কিন্তু কেনেকৈ সেয়া আমি আপোনালোকক জনাম তাৰ পূৰ্বে শুনি লওক এটা কথোপকথন হেল্ল' মই আপোনাৰ বেংক মেনেজাৰে কৈছোঁ আচলতে আপোনাৰ এই এ টি এমখন ব্লক হৈ গ'ল এ টি এম ব্লক এতিয়া কি কৰিব লাগিব নাই নাই চিন্তা কৰিব নালাগে আপুনি এটা কাম কৰক আমাৰ ফালৰ পৰা এটা অ টি পি যাব এইমাত্ৰ এই অ টি পিটো আপুনি পঠিয়াই দিলে হ'ব আমি ঠিক কৰি দিম আপোনাৰ ঠিক হৈ যাব গৈছে কিজানি চাওকচোন আচ্ছা অ টি পিটো হৈছে 245 ঠিক আছে থেংক ইউ আহিছে হয় থেংক ইউ আৰু সেয়া আমি আপোনালোকক শুনালোঁ এই মুহূৰ্তত আচলতে এটা নাট্যৰূপ দিবলৈ চেষ্টা কৰা হৈছিল এয়া এটা মাথো উদাহৰণহে এনেকুৱা ঘটনা দৈনন্দিন বিভিন্ন স্থানত বিভিন্ন প্ৰান্তত সংঘটিত হ'বলৈ আৰম্ভ কৰিছে আৰু আটাইতকৈ ভয়াৱহ খবৰটো হৈছে যে এনেধৰণৰ চাইবাৰজনিত অপৰাধ শেহতীয়াকৈ অসমতো বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে যাৰ বাবে আজি স্পটলাইটৰ বিষয় হৈছে আমাৰ এই জ্বলন্ত বিষয়টো আৰু শেহতীয়াকৈ দেখা পোৱা গৈছে যে জামাতাৰাৰ আতংকৰ বিষয়ে আমি আপোনালোকক ক'ম জামাতাৰানো কি শেহতীয়াকৈ জামাতাৰাৰ আতংক এতিয়া সকলোকে খেদি পৰা পৰিলক্ষিত হৈছে আৰু সেই জামাতাৰাৰ বাবেই আচলতে বিভিন্নজন লোকে বিভিন্নজন বিভিন্ন সময়ত আচলতে দুৰ্ভোগ ভুগিব লগা হৈছে গতিকে আপোনাৰ মনত চাগে নিশ্চয় এই মুহূৰ্তত প্ৰশ্ন উত্থাপিত হৈছে জামাতাৰা কি বহুতে এই নামটোৰ সৈতে পৰিচিত আৰু যিসকলে জানে তেওঁলোকে গম পায় যে জামাতাৰা শব্দটো আচলতে কিমান এটা ভয়াৱহ শব্দ আতংকৰ যে অন্য নাম ভুক্তভোগীসকলে নিশ্চয় বুজে আৰু যিসকল পৰিচিত নহয় তেওঁলোকক আমি ক'ম আচলতে জামাতাৰা কি আৰু কিমান ভয়াৱহ এই জামাতাৰা প্ৰিয় দৰ্শক আমি কিছু সময় পূৰ্বে আপোনালোকক যিটো নাট্যৰূপ দেখুৱালোঁ তাত আপুনি দেখা পাইছে আৰু শেহতীয়াকৈ দেখা পোৱা গৈছে আপোনালোক যিকোনো মুহূৰ্তত এটা ফোন আহিব পাৰে আৰু সেই ফোনটো আপুনি ৰিচিভ কৰাৰ পৰিপ্ৰেক্ষিতত হয়তো আপোনাৰ ভয়ংকৰ বিপদ আহিব পাৰে আৰু ইয়াৰ আঁৰত আছে জামাতাৰা এক মিনিটত আপোনাৰ একাউণ্টৰ ধন চাফা হৈ যোৱাৰ পূৰ্ণ সম্ভাৱনা এই জামাতাৰাৰ বাবে আচলতে জামাতাৰা হৈছে ঝাৰখণ্ডৰ এখন সৰু গাঁও আৰু সৰু গাঁওখনৰ পৰা আচলতে পৰিচালিত হয় এই ভয়ংকৰ কাণ্ডটো আৰু চাইবাৰ ক্ৰাইমৰ ঘাটিৰূপে জনাজাত এই জামাতাৰা ঝাৰখণ্ডৰ এই ভিতৰুৱা ঠাইখনে আচলতে অত্যন্ত ভয়াৱহ হৈ পৰিছে কাৰণ 90% চাইবাৰ ক্ৰাইম সংঘটিত হয় এই জামাতাৰাৰ পৰাই গাঁওখনৰ যিটো কৰ্মকাণ্ড সেয়া যদি আপুনি জানে সেয়া যদি দেখে তেতিয়াহ'লে আপুনি আচৰিত হৈ যাব আপুনি নিজকে বিশ্বাস কৰিব নোৱাৰিব আপুনি এনেকৈ আচলতে এই জালখনত ফচি যোৱাৰ সম্ভাৱনা আছে যিকোনো মুহূৰ্তত আপোনাৰ একাউণ্টৰ ধন শূন্য হৈ যাব যিকোনো মুহূৰ্তত আপুনি এটা ফোন ৰিচিভ কৰাৰ বাবে আপুনি কাৰোবাক আপোনাৰ অ টি পিটো জনোৱাৰ বাবে বা আপোনাৰ যিসমূহ ইমেইল আই ডি যিসমূহ ছিক্ৰেট সেইসমূহ আপুনি যদি এটা মুহূৰ্তটো আপুনি জনাই দিয়ে তেতিয়াহ'লে যিকোনো মুহূৰ্ততে আপুনি ভুক্তভোগী হ'ব পাৰে জামাতাৰাৰ গতিকে ভাৰতৰ যেন চাইবাৰ ক্ৰাইমৰ মুখ্য কেন্দ্ৰ বা ৰাজধানী হৈ পৰিছে এতিয়া হাব হৈ পৰিছে জামাতাৰা ঝাৰখণ্ডৰ এই সৰু গাঁওখনত আচলতে শেহতীয়াকৈ দিনক দিনে এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ আৰম্ভ কৰিছে আৰু শেহতীয়াকৈ আজি আমি পুনৰ উল্লেখ কৰিছোঁ এই বিষয়টো বাছি লোৱাৰ একমাত্ৰ কাৰণ হৈছে অসমতো আচলতে জামাতাৰাৰ আতংকই শেহতীয়াকৈ খেদিবলৈ আৰম্ভ কৰিছে আৰু বিভিন্নজন লোক জামাতাৰাৰ বলি হ'ব লগা হৈছে ভুক্তভোগী হ'ব লগা হৈছে আৰু বহুতৰে একাউণ্ট ইয়াৰ পূৰ্বে খালী হোৱাৰ দেধাৰ উদাহৰণ আছে সেয়াও আমি আপোনালোকক জনাই যাম এটাৰ পাছত আমি এটাকৈ জনাই যাম কিদৰে কোন কোন লোক কেনেকৈ ভুক্তভোগী হ'ব লগা হৈছিল জামাতাৰাৰ আতংকই কাক কেনেকৈ খেদিছিল আমি সেইসমূহ আপোনালোকক জনাই যাম কিন্তু এই মুহূৰ্তত আমি আপোনালোকক জনাই আছোঁ যে জামাতাৰা এখন জংঘলৰে ভৰা এখন সৰু গাঁও আৰু সেই সৰু গাঁওখনৰ পৰাই আচলতে দুষ্ট চক্ৰই গোটে গোটে ভাগ হৈ আপোনাৰ ধনৰাশি কিদৰে তেওঁলোকৰ হাতলৈ নিব পাৰে তেওঁলোকৰ কব্জালৈ নিব পাৰে তাৰ বাবে প্ৰত্যেক মুহূৰ্তত আচলতে সক্ৰিয় হৈ থাকে আৰু এই দুষ্ট চক্ৰৰ যিটো অতপালি সেয়া দিনক দিনে কিন্তু বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে
কেনেকৈ আপুনি সজাগ হ'ব সেয়াও আমি আপোনালোকক ক'ম। কিন্তু তাৰ পূৰ্বে আপোনালোকক জনাইছোঁ, যেতিয়াৰে পৰা দেশত ডিজিটেল যুগ আৰম্ভ হৈছে তাৰ লগে লগে কিন্তু জামাতাৰাৰ ৰেহৰূপ সেই গাঁৱৰ পৰিৱেশ সলনি হ'বলৈ আৰম্ভ কৰিছে। যেতিয়াৰে পৰা মানুহৰ হাতে হাতে স্মাৰ্টফোন আহিল, যেতিয়া ইণ্টাৰনেট দুনিয়াত আমি সকলো ব্যস্ত হৈ পৰিবলৈ আৰম্ভ কৰিলোঁ, যেতিয়াৰ পৰা ডিজিটেল বেংক আৰম্ভ হ'ল, তাৰ লগে লগেই জামাতাৰা নামৰ সেই সৰু গাঁওখনৰ, ঝাৰখণ্ডৰ সেই সৰু গাঁওখনৰ ৰেহ ৰূপ সকলো কিন্তু সলনি হৈ পৰিল। আৰু বৰ্তমান কোনো এজন ব্যক্তিৰ চাকৰি ব্যৱসায় নথকা স্বত্তেও প্ৰত্যেকৰে পকী ঘৰ হ'ল, গাড়ী হ'ল, একাউণ্টত লাখ লাখ টকা জমা হ'ল, কিন্তু চ'ৰ্চ অফ ইনকাম কি? আপুনি চাগে মন কৰিব কাৰো চাকৰি নাই। আমি যিসকল লোকৰ কথা ক'বলৈ বিচাৰিছোঁ, ঝাৰখণ্ডৰ সেই সৰু গাঁওখনৰ কাৰো চাকৰি নাই বা কোনো ডাঙৰ প্ৰতিষ্ঠিত ব্যৱসায়ী নহয় তেওঁলোক, কিন্তু তেওঁলোকৰ হাতে হাতে একোখন গাড়ী আছে, তেওঁলোকৰ একাউণ্টত বৃহৎ পৰিমাণৰ ধন জমা আছে, তেওঁলোকৰ পকী ঘৰ আছে। অথচ এটা সময়ত কিন্তু সেই সৰু গাঁওখনৰে জীৱন আৰু জীৱিকাৰ বাবে হাহাকাৰ কৰিব লগা হৈছিল। গতিকে এই সকলোবোৰ যে সম্ভৱ হৈছে, ইয়াৰ সকলোবোৰ সম্ভৱ হৈ উঠাৰ ইয়াৰ এটাই কাৰণ হৈছে যে হেকিং, যিকোনো মুহূৰ্ততেই হেকিঙৰ জৰিয়তে তেওঁ আপোনাৰ ধন আত্মসাত কৰিব পাৰে। এতিয়া চাগে আপোনাৰ মনত প্ৰশ্ন উত্থাপিত হৈছে যে এই হেকাৰ কোন হয় বা কেনেকৈ এই ধন আত্মসাত কৰিব পাৰে, কেনেকৈ এটা ফোন কলৰ জৰিয়তে আপোনাৰ ধনৰাশি লৈ যাব পাৰে, এয়া কেনেকৈ সম্ভৱ? তাৰ বাবে আমি আপোনালোকক জনাইছোঁ, হেকাৰ কিন্তু কোনো স্মাৰ্ট চিটিৰ স্মাৰ্ট ব্যক্তি নহয়। তেওঁলোক কোনো উচ্চ ডিগ্ৰীধাৰী বা বহুত পঢ়া শুনা কৰা বা টেকন'লজিত প্ৰযুক্তিবিদ্যাত প্ৰচুৰ জ্ঞান থকা তেওঁলোক মানুহ নহয়। সৰহসংখ্যক হেকাৰৰ স্কুলীয়া শিক্ষা কম, কোনোবা যদি 6 বা 7 লৈ গৈছে, খুব বেছি হয়তো ক্লাছ 10লৈকে তেওঁলোক পঢ়া শুনা কৰিছে। কিন্তু যিটো প্ৰবল আত্মবিশ্বাস, যি প্ৰবল আত্মবিশ্বাসেৰে আপোনাৰ লগত কথা পাতিব, যি প্ৰবল আত্মবিশ্বাসেৰে গ্ৰাহকৰ লগত কথা পাতিব, আপুনি হয়তো যিকোনো মুহূৰ্তত আপুনি নিজক পাহৰি পেলাব, আপুনি ভুল যাব তেওঁৰ কথাত, আৰু আপোনাৰ লগত তেওঁ বন্ধুত্বসুলভ যিটো আচৰণ কৰিব, আৰু তাৰ পাছত দেখা পোৱা যাব যে আপুনি গম নোপোৱাকৈ আপুনি তেওঁৰ লগত কথা পতাৰ বাবেই তেওঁলোকৰ আপুনি টেলিফোনত তেওঁলোকৰ বন্ধুত্বসুলভ সম্পৰ্ক স্থাপন কৰাৰ বাবেই আপোনাৰ একাউণ্ট খালী হৈ যাব পাৰে যিকোনো মুহূৰ্ততে মাত্ৰ এটা ফোনতে। গতিকে কৈছোৱেই, তেওঁলোক কোনো দিল্লী, মুম্বাই বা অন্য কোনো স্মাৰ্ট মহানগৰীৰ স্মাৰ্ট ব্যক্তি নহয়, কোনো উচ্চ শিক্ষা তেওঁলোকৰ নাই বা যদিও আছে সেয়া সীমিত, টেকন'লজিৰ বোলে তেওঁ খুব পঢ়া শুনা কৰা বা উচ্চ ডিগ্ৰীধাৰী এনে কোনো কথা নহয়। যদিও তেওঁলোকৰ পঢ়া শুনা কম, এই ক্ষেত্ৰত কিন্তু তেওঁলোকে আচলতে সিদ্ধহস্ত, যিকোনো মুহূৰ্ততে যিকোনো মানুহক তেওঁলোকে জালত পেলাই ল'ব পাৰে। আৰু ইমান আত্মবিশ্বাসেৰে আপোনাৰ লগত কথা পাতিব, সেই কনফিডেন্স দেখি আপুনি ভাবিবলৈ বাধ্য হ'ব যে হয় আপোনাৰ একাউণ্টত কিবা প্ৰব্লেম হৈছে, হয় আপোনাৰ চাগে ATMটো ব্লক কৰা হৈছে, অথবা কেতিয়াবা এনেকুৱা ফোন আহিব, হয় আপুনি হয়তো চাগে অফাৰ লাভ কৰিছে, হয়তো আপুনি এখন গাড়ী পাব, হয়তো আপুনি 50 লাখ টকাৰ এটা লোন পাব, আৰু তাৰ কাৰণে আপোনাৰ এটা লিংক যাব, সেই লিংকটোত আপুনি ক্লিক কৰিব লাগিব, অথবা এটা OTP যাব, সেই OTPটো আপুনি তেওঁক দিব লাগিব, অথবা সেই বিশেষ মেছেজটো য'ত গোপনীয়তা থাকে, বেংকৰ হওক, ইমেইল হওক, টেলিফোন হওক, OTP হওক, অৰ্থাৎ 1-time password হওক, এইসমূহ আপুনি দিবলৈ বাধ্য হৈ যাব। কাৰণ সেই OTPটো দিয়াৰ বাবদ হয়তো আপুনি এটা লোন পাব, হয়তো আপুনি এখন গাড়ী পাব, অথবা আপোনাৰ কাৰেণ্ট কাটি দিছে বা আপুনি বিল দিব লগা হৈছে, দিয়া নাই, আপোনাৰ ATM ব্লক হৈ গৈছে, আপোনালৈ অহা মেছেজটো আপুনি ফৰৱাৰ্ড কৰি দিয়াৰ লগে লগে আপোনাৰ সেই ATM পুনৰ চালু হ'ব। গতিকে এনে কিছু প্ৰলোভন দি যিকোনো মুহূৰ্ততে আপোনাক জালত পেলাই ল'ব পাৰে। আৰু মই কৈছোঁ তেওঁলোক উচ্চ ডিগ্ৰীধাৰী নহয়, উচ্চ শিক্ষিত নহয়, কিন্তু যিটো প্ৰবল আত্মবিশ্বাসেৰে কথা পাতিব, আনকি তেওঁলোকে 2 ইংৰাজী শব্দও হয়তো ব্যৱহাৰ কৰিব, ইংৰাজীটো হয়তো আপোনাৰ লগত কথা পাতিব, কিন্তু যদি আপুনি মন কৰিব, যদি তেওঁলোকৰ লগত আপুনি ইংৰাজীত কিছু সময় কথা পাতে, তেতিয়াহ'লে তেওঁলোকৰ আপুনি চতুৰামিটি বুজি পাই যাব যে তেওঁলোকে দীঘলীয়াকৈ হয়তো কথা পাতিব নোৱাৰিব, কাৰণ তেওঁলোক, মই কৈছোঁ যে তেওঁলোক খুব বেছি পঢ়া শুনা কৰা বা তেনেকুৱা ধৰণৰ নহয়। গতিকে তেওঁলোকে স্মাৰ্ট দেখাবৰ বাবে হয়তো কেতিয়াবা ইংৰাজীতেই আপোনাৰ লগত হয়তো কথা পাতিবলৈ চেষ্টা কৰিব। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে, মই কিছু সময় পূৰ্বে ক'ম যে কেনেকৈ আচলতে তেওঁলোকে এই প্ৰবঞ্চনা জালখন গুঠে, কেনেকৈ আচলতে মানুহক জালত পেলায়, সেয়েহে মানে ক'ম। কিন্তু এই যে যিসকলে হেক কৰিলে, যিসকলে আপোনালৈ এটা ফোন কৰিলে, আপোনাৰ ATM ব্লক হৈ গৈছে, আপুনি এটা অফাৰ লাভ কৰিছে, আপুনি 50 লাখ টকা এটা লোন পাইছে, আপোনাৰ OTPটো দিয়ক, আপোনাৰ এনেধৰণৰ অসুবিধা হৈছে, আপোনাৰ এটা মেছেজ গৈছে, এটা লিংক গৈছে, সেইটো আপুনি ক্লিক কৰক, এই যিখিনি কথা আপোনালোকক কৈ আছে, প্ৰথম অৱস্থাত কিন্তু খুব সিদ্ধহস্ত যিসকল হেকাৰ আছে তেওঁলোকে এই কামটো নকৰে। যিসকলে হেকিঙত আচলতে খুব পাৰ্গত, তেওঁলোকে আন 2-4 জনক এই যিটো হেক কৰা ষ্টাইল,
সেইটো তেওঁলোকে আন এজনক শিকায়। এনেকৈও হেক কৰা হয়, এইদৰে কৌশল অৱলম্বন কৰা হয়। আৰু এইদৰে কৌশল অৱলম্বন কৰিলে আচলতে আমি পুলিচৰ আগত ধৰা নপৰোঁ, এনে কিছু কথা শিকোৱা হয়। আৰু তাৰ প্ৰেক্ষাপটত দেখা পোৱা যায় যে পৰৱৰ্তী সময়ত তেওঁলোক কিন্তু একো একোজন কুখ্যাত চাইবাৰ অপৰাধী হৈ পৰে। আনকি তেওঁলোকে ইমানলৈকে এটা খেল খেলি দিব পাৰে, সচৰাচৰ আচলতে হিন্দী ভাষাতে আপোনালোকৰ কথা পাতিব। যিসমূহ ৰাজ্যত হিন্দী ভাষা চলে তেওঁলোকে তাতে হিন্দী ভাষা চলিব, আৰু য'ত হিন্দী ভাষা নচলে তেতিয়া তেওঁ কি কৰিব, তেওঁ হিন্দী ভাষা নচলা অন্য যিখন ৰাজ্য সেই ৰাজ্যখনলৈ যাব, হিন্দী ভাষা প্ৰচলিত ৰাজ্যতো হিন্দীত কথা পাতিবই, যিসমূহ ৰাজ্যত হিন্দীত কথা নাপাতে বা হিন্দী তেওঁলোকে বুজি নাপায় সেই ৰাজ্যলৈ গৈ সেই বিশেষ ৰাজ্যখনৰ যিটো প্ৰচলিত ভাষা সেইটো তেওঁলোকে শিকি ল'ব। কেনেকৈ শিকি ল'ব, তেওঁলোকে কামৰ ধান্দাত যাব, ছমাহ এবছৰ থাকিব, ছমাহ এবছৰ থাকি সেই বিশেষ ৰাজ্যখনৰ ভাষাটো তেওঁলোকে শিকি লয়, যাতে সেই ভাষাত তেওঁলোকে কথা পাতিব পাৰে। সেই ভাষাটো যেতিয়া শিকি হ'ল, ছমাহ এবছৰৰ কাৰণে যেতিয়া অন্য এখন ৰাজ্যলৈ তেওঁলোকে যাব, গৈ পেলাই সেই ভাষাটো শিকি ল'ব, ভাষাটো শিকি লৈ তেওঁলোক পুনৰ নিজৰ ৰাজ্যলৈ ঘূৰি আহিব। হয়তো তেওঁলোকে অন্য ৰাজ্যলৈ গ'ল, তাৰপাছত পুনৰ জামাতাৰালৈ উভতি আহিল। জামাতাৰাৰ পৰা গৈ পেলাই যিটো ভাষা তেওঁলোকে শিকিছিল, যিটো ভাষা তেওঁলোকৰ বাবে অপৰিচিত আছিল, যিসকলে হিন্দী ক'ব নাজানে, গতিকে সেই আঞ্চলিক ভাষাটো বা সেই বিশেষ ৰাজ্যখনৰ ভাষাটো শিকাৰ পাছত সেই ভাষাতেই আপোনাৰ লগত কথা পাতিবলৈ চেষ্টা কৰিব, আপোনাক পতিয়ন নিয়াবলৈ চেষ্টা কৰিব, আপোনাক প্ৰলোভন দিব, আৰু অৱশেষত এইদৰেই আপোনাৰ লগত বন্ধুত্বসুলভ আচৰণ কৰি আপোনাৰ সৈতে আপোন হৈ আপোনাৰ ধন সৰকাই লৈ যাব। গতিকে যিকোনো মুহূৰ্তত আপুনি প্ৰবঞ্চনাৰ বলি হ'ব পাৰে। গতিকে কিদৰে আপুনি নিজক সুৰক্ষিত কৰিব আৰু কি কি বিপদ আপোনাৰ বাবে আহিব পাৰে আমি সকলো জনাম, কিন্তু এই মুহূৰ্তত সময় হৈছে খন্তেক বিৰতিৰ। গুৱাহাটীৰ ৰাজপথত ভ্ৰাম্যমান বিদ্যালয়, ভিক্ষাৰ জুলুঙা এৰি হাতত লৈছে কিতাপ, বস্তিৰ পৰা পোনে পোনে বিদ্যালয়লৈ, ছয়চকীয়া শ্ৰেণীকোঠাত কেনেকৈ চলিছে পাঠদান, সকলো সামৰি জবাৰ সৈতে আমিও পঢ়িম আজি নিশা 10 বজাত ৰিপৰ্টাৰ্ছ ফাইলত। আজি মাক ছাৰপ্ৰাইজ দিওঁ, পাৰিবনে? ছানৰাইজ মিট মছলা, এতিয়া মাংস বনাবলৈ ইজি। কি কৰিছা আজি? কাৰোবাৰ জন্মদিন। আহি আছে শাৰদ উৎসৱ, মাছত মাথো এমাহ, কি সাজ পিন্ধিব আপুনি, কি সাজি খুৱাব আপোনাক? ষ্টুডিঅ'ত থাকিব ফেশ্বন ডিজাইনাৰ ছৈয়দা ফিৰদৌছিয়া। আপোনাৰ পচন্দৰ সাজযোৰ যদি বিচাৰে তেন্তে চাওক প্ৰতি শুকুৰবাৰে দিনৰ 1 বজাত NK সমিধান। পুনৰ স্বাগতম, আপুনি চাই আছে স্পট লাইট, আৰু আমি আপোনালোকক জনাই আছোঁ কিদৰে আচলতে দুষ্ট চক্ৰৰ যিকোনো মুহূৰ্তত আপুনি কবলত পৰিব পাৰে, কিদৰে আপুনি যিকোনো মুহূৰ্তত আপোনাৰ একাউণ্টত থকা ধন শূন্য হৈ পৰিব পাৰে, সেই বিষয়ে আমি আপোনালোকৰ লগত কথা পাতি আছোঁ। জামতাৰাৰ যিটো আতংক, সেই বিষয়ে আমি আপোনালোকক কথা পাতি আছোঁ। আৰু শেহতীয়াকৈ অসমতো জামতাৰাৰ আতংকই কিন্তু বৰ বেয়াকৈ শিপাবলৈ আৰম্ভ কৰিছে, আৰু ইতিপূৰ্বে উল্লেখ কৰিছিলোঁ যে কি কি কৌশল তেওঁলোকে অৱলম্বন কৰে, আৰু আজিৰ তাৰিখত এনেকুৱা হৈছেগৈ যে শেহতীয়াকৈ তেওঁলোকৰ এইটো যে জীৱিকা হৈ পৰিছে, তেওঁলোকে কিদৰে আনক ঠগ প্ৰবঞ্চনা কৰি এইদৰে আচলতে তেওঁলোকে ধন লুণ্ঠন কৰিব পাৰে, সেইটো তেওঁলোকৰ এক প্ৰকাৰ জীৱিকা আৰু এক প্ৰকাৰ যেন খেতি হৈ পৰিছে। প্ৰতিখন দেশৰ প্ৰতিটো প্ৰান্তৰ লোকৰ পৰা তেওঁলোকে আচলতে ধন লুণ্ঠনৰ বাবে ব্যাপক এখন ভয়াৱহ জাল তেওঁলোকে আচলতে তৈয়াৰ কৰিব পাৰে। মই কৈছোঁ যে যিটো যদি তেওঁলোকে ভাষাও নাজানে তেতিয়াহ'লে তেওঁ ছমাহ এবছৰ অন্য এখন ঠাইত থাকি সেই ভাষা শিকি লৈ পৰৱৰ্তী সময়ত হয়তো আপোনালৈ ফোন কৰি
যিকোনো মুহূৰ্তত আচলতে আপোনাক জালত পেলাই দিব পাৰে। গতিকে আপুনি চাগে এই মুহূৰ্তত ভাবিছে ইমান এটা দুষ্ট চক্ৰ ইমান সক্ৰিয়ভাৱে কাম কৰে, যিকোনো মুহূৰ্তত যিকোনো স্থানত এজন মানুহক আচলতে জালত পেলাব পাৰে, কিন্তু আৰক্ষী প্ৰশাসনে কিয় তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ নকৰে, কিয় পুলিচে তেওঁলোকক জালত পেলাবলৈ সক্ষম হোৱা নাই, সেই বিষয়েও চাগে আপোনাৰ মনত প্ৰশ্ন উত্থাপিত হৈছে। ইমানবোৰ জনা শুনাৰ পাছত জামতাৰা গাঁৱৰ এইসকল লোকক কিয় কৰায়ত্ব নকৰে পুলিচে, আমি সেয়া গ্ৰাফিক্সৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত। ইয়াৰ অৱশ্যে কাৰণ কেইবাটাও আছে, কিয় আৰক্ষীয়ে আচলতে তেওঁলোকক জালত পেলাব নোৱাৰে, ইয়াৰ কাৰণ কিন্তু আমি চাওঁ বহুত আছে। প্ৰথম কাৰণ হৈছে তেওঁলোকে কিন্তু সাধাৰণ যিখিনি মানুহ আছে সেই সাধাৰণ মানুহখিনিৰ একাউণ্টত তেওঁলোকে যিমান ধন লুণ্ঠন কৰে একেটা একাউণ্টতে সেই ধনৰাশি তেওঁলোকে ভৰাই নিদিয়ে বা নিজৰ একাউণ্টত তেওঁলোকে সেই ধনৰাশি একেলগে নভৰায়। তেওঁলোকে কেইবাজনো ব্যক্তিৰ মাজত, সাধাৰণ ব্যক্তিৰ মাজত তেওঁলোকে যি ধনৰাশি লুণ্ঠন কৰিলে 50,000 বা 1,00,000, এটা একাউণ্টতে সেই 1,00,000 টকা তেওঁলোকে জমা নকৰে, কেইবাজনো মানুহক তেওঁলোকে ভগাই দিয়ে। আৰু যিহেতু মই উল্লেখ কৰিছোঁ যে গাঁওখন এখন হাবি জংঘললে ভৰা পাহাৰীয়া অঞ্চল, হেকাৰসকলে ঘৰতে বহি এইসমূহ কাম নকৰে, কাৰণ তেওঁলোকে জানে যে পুলিচ প্ৰশাসন আহিলে ঘৰলৈ বিচাৰি আহিব, গতিকে তেওঁলোকে সহজে জালত পৰিব। গতিকে প্ৰতিজন হেকাৰে ৰাতিপুৱাই খাদ্য পানী লৈ দিনটো জংঘললৈ ওলাই যায় আৰু তাতে 4-5টা গোট হৈ ভাগে ভাগে তেওঁলোকে কাম কৰে। কোনো এজনে যদি কল কৰে কাৰোবালৈ, কোনোবা গ্ৰাহকলৈ যদি কল কৰে, আন এজনে সেই ডিটেইলছখিনি নোট কৰে আৰু পৰৱৰ্তী সময়ত কাষ্টমাৰ কেয়াৰৰ গ্ৰাহকৰ ৰূপ লৈ তেওঁলোকে কল কৰে আৰু অৱশেষত তেওঁলোকে কাৰোবাৰ এজনক বলিৰ পথা বনাবলৈ সক্ষম হয়। গতিকে এই যিবোৰ তেওঁলোকে কৌশল অৱলম্বন কৰে, ধৰি ল'লোঁ কোনো এজন ব্যক্তিক 40,000 একাউণ্টত তেওঁ ভৰাই দিলে, হয়তো সেই একাউণ্টত তেওঁ 40,000 ভৰাই দিয়াৰ বিনিময়ত আৰু 5,000 টকা তেওঁক কমিশ্যন হিচাপে দিছে, এনে কিছু কৌশলো অৱলম্বন কৰে। আৰু এইদৰে যিহেতু এজন ব্যক্তি সন্দেহ কৰিব নোৱাৰে, এটা একাউণ্টৰ গৰাকীক তেওঁলোকে সন্দেহ কৰিব নোৱাৰে পুলিচে, সেয়ে তেওঁলোকে পুলিচৰ হাতৰ পৰা যিকোনো মুহূৰ্ততে এইদৰে সাৰি যাবলৈ বাধ্য হয় বা সক্ষম হয়। গতিকে এই এনে কিছু বহু ৰণকৌশল তেওঁলোকে আচলতে তৈয়াৰ কৰে, যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে প্ৰত্যেকটো মুহূৰ্তত পুলিচৰ হাতৰ পৰা দূৰত থাকিব পাৰে। গতিকে এই মুহূৰ্তত আমি আপোনালোকক জনাইছোঁ যে আজিৰ বিষয়টো বাছি লোৱাৰ অন্যতম কাৰণ হৈছে অসমতো জামতাৰাৰ আতংকই শেহতীয়াকৈ বিস্তাৰ লাভ কৰা পৰিলক্ষিত হৈছে। কিছুদিন পূৰ্বে শালবাৰীত সংঘটিত হৈছিল অনুৰূপ ঘটনা, আৰু শালবাৰীত দেখা পোৱা গৈছিল যে বাক্সা আৰক্ষীয়ে চাইবাৰ অপৰাধীৰ এটা গেং জালত পেলাবলৈ সক্ষম হৈছিল আৰু বীৰফুং বসুমতাৰী নামৰ এজন লোকৰ পৰা 22,500 টকা তেওঁলোকে জব্দ কৰিবলৈ সক্ষম হোৱা পৰিলক্ষিত হৈছিল। গতিকে এই মুহূৰ্তত আমি সেই ঘটনাৰ বিষয়ে আপোনালোকক জনাব বিচাৰিছোঁ, যিটো কিছুদিন পূৰ্বে বাক্সা আৰক্ষীয়ে আচলতে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল আৰু সেই সময়ত অভিষেক দাস, অপু কুমাৰ দাস, নন্দন দাস এনে কিছু লোকক আচলতে আটক কৰিছিল আৰক্ষীয়ে। আৰু এই খবৰটোৰ সন্দৰ্ভত মন্তব্য আছে, আমি সেই বিশেষ মন্তব্য আপোনালোকৰ এবাৰ শুনা ল'ব বিচাৰিছোঁ। এই গ্ৰুপটোৱে অসমৰ মেক্সিমাম মানুহক এওঁলোকে ফোন কৰিছে আৰু ফোন কৰি পেলাই বিভিন্ন মানুহৰ পৰা তেওঁলোকে পইচা সংগ্ৰহ কৰিছে। আৰু এটা কথা মই আজি সকলো ৰাইজক জনাব খুজিছোঁ, যেনেকৈ বীৰভূম বসুমতাৰীয়ে ইমিডিয়েটলি পুলিচক ইনফৰ্মেশ্যন দিলে বা যিটো আমাৰ চাইবাৰ পৰ্টেল আছিলে, অনলাইন পৰ্টেল, তাত তেওঁ ইমিডিয়েটলি জনাই দিলে, তাৰ কাৰণে আমি মানে ইমিডিয়েটলি ধৰিবলৈ সক্ষম হৈছোঁ। গতিকে মোৰ ৰাইজৰ প্ৰতি এটা আহ্বান আৰু অনুৰোধ, আপোনালোকে তেনেকুৱা ধৰণৰ মানুহৰ যদি কল আহে, কোনো বেংকৰ মানুহে তেনেকৈ ফোন নকৰে, সেইটো একচেপ্ট কৰিব নালাগে। আৰু দ্বিতীয় কথা হ'ল, ইমিডিয়েটলি পুলিচক জনাব লাগে, যিটো আমাৰ চাইবাৰ পৰ্টেল যিটো আমি খুলিছোঁ তাতে ইমিডিয়েটলি জনাব লাগে। আৰু সেই মন্তব্য আমি আপোনালোকক শুনালোঁ আৰু দেখা পোৱা গৈছে এইদৰে আচলতে আৰক্ষীয়ে এটা দুষ্ট চক্ৰ জালত পেলাবলৈ সক্ষম হৈছিল কিছুদিন পূৰ্বে, আৰু সেই মন্তব্য আমি আপোনালোকক শুনালোঁ। গতিকে এইদৰে দেখা পোৱা গৈছে অসমতো শেহতীয়াকৈ কিন্তু ভয়াৱহ ৰূপত ইয়াৰ কিন্তু বিস্তাৰ লাভ কৰিবলৈ সক্ষম হৈছে, জামতাৰাৰ আতংকই খেলি পৰিছে সকলোকে। গতিকে সজাগ আৰু সচেতন হোৱাৰ সময় এই মুহূৰ্তত আহি পৰিছে। গতিকে আমি এই মুহূৰ্তত আমি জনাই আছোঁ যে চাইবাৰ ক্ৰাইমৰ বাবে আচলতে আপুনি কি কি সজাগতা অৱলম্বন কৰিব, আমি সেয়া আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। আপুনি অচিনাকি ফোনত দীঘলীয়া কথা নাপাতিব, দীঘলীয়া কথা পতাই কিন্তু আপোনাৰ বাবে বিপদ মাতি আনিব পাৰে। মোবাইললৈ অহা OTP আপুনি কাৰো লগত শ্বেয়াৰ নকৰিব, বেংক ইমেইলৰ ডিটেইলছ আপুনি কাকো কেতিয়াও কোনো কাৰণত নিদিব, আৰু বেংকে কেতিয়াও KYC নিবিচাৰে, এই কথা আপুনি মনত ৰাখিব। আৰু যদি তেনে ফোন আপোনালৈ আহিছে, হয় আপুনি ফোনটো কাটি দিয়ক, নহয় আপুনি সেই ফোন ব্লক কৰি দিয়ক। আৰু যদি বেংক সংক্ৰান্তীয় এনে আপোনালৈ ফোন কল আহিছে, তেতিয়াহ'লে আপুনি নিজেই বেংকলৈ যাওক আৰু নিজেই বেংকলৈ গৈ আপুনি বেংক কৰ্তৃপক্ষৰ লগত আলোচনা কৰক। আপোনাৰ যদি ATM ব্লক হৈছে, আপুনি বেংক কৰ্তৃপক্ষক কওক। যদি আপোনাৰ মোবাইললৈ কিবা অচিনাকি লিংকত লিংক আহিছে তে আপুনি ক্লিক নকৰিব। লটাৰী অফাৰ আদিৰ আপোনাৰ ফোন আহিব পাৰে, কিন্তু আপুনি ভুল নাযাব, প্ৰথমে আপুনি নিজেই সক্ৰিয় হৈ আচলতে কথা পাতিব, আপুনি খুব এক্টিভ হৈ কথা পাতিব, কিন্তু মনত ৰাখিব যে যিকোনো মুহূৰ্তত যাতে আপুনি পিছলি নাযায়।
সেই কথা। গতিকে এনেধরনের অফার আপনি আসলে ইগনোর করবলে চেষ্টা করব। এটিএম কার্ডত আপনি কেউ পাসওয়ার্ড লিখি না রাখব। হঠাৎ যদি কিনা বিপদ আহে সাইবার সেলক আপনি জনাও। আর বিত্তীয় অনলাইনের যে প্রবঞ্চকর যখন জাল, সেই জালেরপরা নিজক বসাবলে আপনি 1930 এই নম্বরটা আপনি যোগাযোগ করবেন। আর কিছুদিন পূর্বে ডিজিপি ভাস্কর জ্যোতি মহন্তও আসলে সকলকে সজাগ আর সচেতন হওয়ার আহ্বান জানাইছিল, কিদরে আসলে এগারী মহিলা ভুক্তভোগী হয়েছিল সেই কথাও সংবাদ মাধ্যমের আগত কৈছিল। গতিকে আকো এবার আমি সেই ডিজিপি ভাস্কর জ্যোতি মহন্তর মন্তব্যটা শুনাব বিচার, কিদরে আপনি সজাগ আর সচেতন হব, কিদরে ভুক্তভোগী হব পারে এবার শুনে লো। মহিলার এনেকে প্রবঞ্চনা করে পেলে 11,00,000 টাকা উইথড্র করে নিছিলে। লগে লগে তেও মানে খবর পালে 1930 ফোন করবলে এক ঘন্টার ভিতর, এটা দিনের ভিতর ফোন করলে 11,00,000 টাকা সমুদায় আমি ওলাই যাওয়ারপরা আমি রখাব পারিল। মানুষ সচেতন হব লাগে, এই সাইবার প্রবঞ্চনার দিনত এনেকা ধরনের অসুবিধা এক্সপেক্ট করা যায়। গতি সমূল অঞ্চলে এবার ধ্বংস করবো পৰা হব পাৰে। গতিকে আমি যিমান পাৰো প্ৰিভেনটিভচনৰ ওপৰত ফোকাস কৰা উচিত। গতিকে আমি এই মুহূৰ্তত আপোনালোকক জনাইছো যে কেৱল আচলতে এইদৰে ভাৰততে নহয়, বিভিন্ন সময়ত আচলতে শেহতীয়াকৈ ইয়াৰ বিস্তাৰ লাভ কৰিছে। আমি যদি নাইজেৰিয়াৰ খবৰ আমি এই মুহূৰ্তত আপোনালোকক দিওঁ, তেতিয়া দেখিবলৈ পোৱা যাব যে নাইজেৰিয়াটো আচলতে নাইজেৰিয়ান নাগৰিক বিভিন্ন সময়ত আচলতে এইদৰে দুষ্ট চক্ৰৰ বলি হ'ব লগা হৈছে। আমি সেই খবৰ আপোনালোকক এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ। প্ৰতাৰক চক্ৰসমূহে গ্ৰাহকৰ ধন লুট কৰিবলৈ বিভিন্ন সময়ত বিভিন্ন পন্থা এইদৰে অৱলম্বন কৰি অহা পৰিলক্ষিত হৈছে। গুগলৰ জৰিয়তে বেংক একাউণ্ট নম্বৰসহ গ্ৰাহকৰ সকলো তথ্য তেওঁলোকে সংগ্ৰহ কৰে আৰু প্ৰতাৰণা জাল মেলিবলৈ সক্ষম হয়। প্রথমে বিভিন্ন উপহারের প্রতিশ্রুতি দিব আপনার, তারপর শেষত গ্রাহকের একাউন্টের সকল ধন উলিয়াই নিবলে সক্ষম হয়। আর এই প্রতারক চক্রসমূহের ভিতর অধিক সক্রিয় হয়ে পড়া দেখা যায় নাইজেরিয়ার একাংশ প্রতারক চক্র। তেল ব্যবসায়ত বৃহৎ লাভের প্রতিশ্রুতি দিয়ে একাংশ ব্যবসায়িক লুট করে আছে এই চক্রসমূহে, আর নিজের অজ্ঞাতে এনে ব্যবসায়ীসকলে চক্রটির জালত ভরি দিয়ে সর্বস্বান্ত হবলগিয়া হয়েছে। আর সাইবার অপরাধীর আন এটা কৌশল হল যে কম প্রিমিয়ামর প্রলোভন দিয়ে বীমা পলিসি করবো। গতি আপনি কেউ ভুল না যাব, এনেকা ঘটনা হয়তো আপনার কাইলে পরহিলে হয়ে যাব পারে। গতি বিদ্যুতের বিল পরিশোধ নকরা একাংশ গ্রাহকক কর্তন করা ভাবুকি দিয়ে আপনার ধন লুণ্ঠন করবো। গতি যদি আপনার বিদ্যুৎ কর্তনের কিনা ফোন আহে তো আপনি ACB আপনি কথা পাতক, সংশ্লিষ্ট কর্তৃপক্ষের আপনি কথা পাতক, কিন্তু নিজে কথা পাতি কোনো সিদ্ধান্ত গ্রহণ নকরব যার ভুক্তভোগী যাতে আপনি হব নালাগে। আর কেবল ভারততে নহয়, মানে পুনের কোথাও যে সুবুরিয়া দেশতো ভুয়া কল সেন্টার স্থাপন করেছে একাংশ লোকে দুষ্ট চক্রই। আর প্রতারক গোটে ঋণ প্রদানকারী এপর জড়িয়ে ভারতের বিভিন্ন অঞ্চলের লোক প্রতারণা করে আছে। শেহতীয়াকৈ নেপালত লাভ করা হয়েছে একটা ভুয়া কল সেন্টারের অস্তিত্ব। আর কিছুদিন পূর্বে গুয়াহাটিতো আনকি এনে ধরনের ঘটনা সংঘটিত হয়েছিল। আর এই প্রতারকসকলক চীনের আন একাংশ প্রতারক গোটে সহায় করারও ভয়ঙ্কর তথ্য শেহতীয়াকৈ পোহরলে আহিছে। আর এই প্রতারকসকলক আরক্ষী আসলে এই মুহূর্তে যদিও করাক্ত করেছে, তারপরও কিন্তু দেখা পাওয়া গেছে যিমানে আরক্ষী সক্রিয় হয়েছে সিমানে যে চতুরামী সেইটো কিন্তু দুগুণে বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে। যাৰ পৰিপ্ৰেক্ষিতত আৰক্ষীৰ হেন চকু থকাৰ পাছত চাইবাৰ অপরাধীর উপর হেন চকু থাকার পাশতো কিন্তু একটা বিশাল বিভাগ থাকার পাশতো কিন্তু এইদরে বিভিন্ন সময় চকুত ধুলি দিয়ে সারি গেছে দুষ্ট চক্র। আরক্ষীর ওসর অভিযোগ দাখিল করা একাংশ সাধারণ লোকে চীন আর নেপালের এই প্রতারকসকলক ভাবুকির সম্মুখীন হবলগিয়া হয়েছে বলেও আসলে উত্থাপন করেছে। আর শেহতীয়াকৈ দেখা পাওয়া গেছে দিল্লীসহ দেশের বিভিন্ন অঞ্চলের 5 প্রতারকক গ্রেপ্তার করা বাতরি কিছুদিন পূর্বে সম্প্রসারিত হয়েছিল, সেই খবর আপনার মনত আছে। আর এই গোটসমূহের কার্যকলাপর বিষয়ে ভারতত আরক্ষীয় গুগলক জানার পিছতো প্লে স্টোরের যেন এই সময় যুক্ত অ্যাপ ইউজ করে কেতিয়াবা অ্যাপ ডাউনলোড করলেও আপনি বিপদত পড়ব পারে। গতি এই অ্যাপসমূহ আঁতরার আসলে যদিও আসলে আহ্বান জানা হয়েছিল, কিন্তু নতুন নতুন কৌশল অবলম্বন করে পুনের প্রতারণার জাল মেলি দিব পারে এনে দুষ্ট চক্রই। আর কিছুদিন পূর্বে মানে উল্লেখ করছোয় যে এই প্রবঞ্চকর জালটোয় কিছুদিন পূর্বে প্রায় 1,20,00,000 টাকা সরকাই নিবলে সক্ষম হয়েছিল। আর 2 কোটি টাকা মূল্যের সা সম্পত্তি 20,00,000 টাকা মূল্যের এখন গাড়ি জব্দ করেছিল কিছুদিন পূর্বে আরক্ষীয়ে। এই খবরসমূহ আসলে শেহতীয়াকৈ সংবাদ মাধ্যমত বহুলভাবে চর্চিত হয়ে পড়া পরিলক্ষিত হয়েছে। গতি আমি জানাই আছো যে যিকোনো মুহূর্তে আপনি জালত পড়ব পারে। গতি সেই সাবধানতা যদি আপনি অবলম্বন করে তো আপনি হাড়ের ঘাম, আপনি মূরর ঘাম মাটিত পেলে যে কষ্ট করেছে হাড়ক
মাটি কৰি তেজক পানী কৰি যি কষ্ট কৰি আপুনি ধন উপার্জন কৰিছে সেই ধন আপোনাৰ কেতিয়াও অথলা নাযায় তাৰ বাবে আপুনি সজাগ আৰু সচেতন হ'ব লাগিব আপুনি যদি ভুয়া কল পায় দীঘলীয়া কথা নাপাতিব তেওঁলোকৰ লগত আপুনি সেই ফোনটো ডিছকানেক্ট কৰক আপুনি ব্লক কৰক আৰু কিবা যদি অসুবিধা থাকে আপুনি বেংক কৰ্তৃপক্ষৰ লগত কথা পাতক আৰু আপুনি গম নোপোৱাকৈ যিকোনো লিংকত ক্লিক নকৰিব আপুনি গম নোপোৱাকৈ যিকোনো এপ আপোনাৰ যদি সন্দেহ থাকে তেতিয়াহ'লে আপুনি সেই এপ আপুনি ডাউনলোড নকৰিব আৰু এ টি এমত যদি যায় আপোনাৰ যদি এ টি এম নিজে যদি পৰিচালনা কৰিবলৈ দিগদাৰ হয় আপুনি যদি এ টি এমৰ পৰা নিজে ধন উলিয়াব নোৱাৰে অচিনাকি ব্যক্তিৰ পৰা আপুনি সহায় লওঁতে সাৱধান হ'ব পৰাপক্ষত আপুনি আপোনাৰ একদম নিজৰ মানুহ বা কাৰোবাৰ আত্মীয়ক আপুনি লগত লৈহে আচলতে আপুনি এ টি এম ব্যৱহাৰ কৰক পৰাপক্ষত আপুনি অকলে সেই এ টি এমসমূহ পৰিচালনা কৰিবলৈ শিকক গতিকে প্ৰত্যেকটো মুহূৰ্তত সজাগ আৰু সচেতন হৈ থাকক কিয়নো যিকোনো মুহূৰ্ততেই আপুনি যিকোনো ভয়াৱহ বিপদৰ সন্মুখীন হ'ব পাৰে গতিকে সাৱধানতাৰ মৰণ নাই এনে দুৰ্যোগ আপোনালৈ নামি নাহক তাকে কামনা কৰিছোঁ আৰু স্পটলাইট এট 8:30ৰ পৰা মই বিশ্বজিত খনে বিচাৰিছোঁ ধন্যবাদ আহি আছে শাৰদ উৎসৱ মাছত মাথো এমাহ কি সাজ পিন্ধিব আপুনি কি হাজি হোৱাব আপোনাক ষ্টুডিঅ'ত থাকিব ফেশ্বন ডিজাইনাৰ চৈয়দা ফিৰদৌসিয়া আপোনাৰ পচন্দৰ সাজযোৰ যদি বিচাৰে তেন্তে চাওক প্ৰতি শুকুৰবাৰে দিনৰ 1 বজাত এন কে সমিধান গুৱাহাটীৰ ৰাজপথত ভ্ৰাম্যমান বিদ্যালয় ভিক্ষাৰ জুলুঙা এৰি হাতত লৈছে কিতাপ বস্তিৰ পৰা পোনে পোনে বিদ্যালয়লৈ ছয়চকীয়া শ্ৰেণীকোঠাত কেনেকৈ চলিছে পাঠদান সকলো সামৰি জবাৰ সৈতে আমি উপৰিম আজি নিশা 10 বজাত ৰিপৰ্টাৰ্ছ ফাইলত মই কৈছিলো নহয় মই আগত হ'ম তুমি পিছত হ'বা কি হ'ল একো নোকোৱা যে আমিতো ডিচিশ্যন লৈছিলো সোমবাৰে তুমি মঙলবাৰে মই তুমি কালি কিয় শুই গ'লা মই তোমাক ৰৈ আছিলো তুমিহে চিৰিয়েল চাই আছিলা এতিয়া মানে মই তোমাৰ বাবে চিৰিয়েলো নোচোৱা হ'ব লাগে আহা তোমাক কোনে নাচাব কৈছে তুমিতো তাকেই ক'লা মোৰ টোপনি আহিল তোমাক শুই গ'লো তোমাৰ টোপনি আহিল বুলিয়ে হৈ যাবা নহ'লে মই কি কৰোঁ তোমাৰ লগত চিৰিয়েল চাম অ চাবতো পাৰা চিৰিয়েল চালে কি মৰি যাবা নেকি মৰি যাম বুলি কোনে ক'লে মোৰ মন নাই নাচালো তুমি কাইলৈৰ পৰা মই শোৱাৰ পাছতহে শুব পাৰিবা অকে হ'ব দিয়া নহ'লে মই তোমাৰ নাকটো গাৰুৰে হেঁচা দি থ'ম তুমি কেনেকৈ ইমান নাকটো বজাব পাৰা তুমিওতো বজোৱা মইতো বিয়াৰ আগতে কৈছিলো নাক বজাম বুলি তুমিহে কোৱা নাছিলা গতিকে মই নোহোৱালৈকে তুমি শুব নোৱাৰিবা নহ'লে মই তোমাক ডিভৰ্চ দি দিম আহি আছে শাৰদ উৎসৱ মাছত মাথো এমাহ কি সাজ পিন্ধিব আপুনি কি হাজি হোৱাব আপোনাক ষ্টুডিঅ'ত থাকিব ফেশ্বন ডিজাইনাৰ চৈয়দা ফিৰদৌসিয়া আপোনাৰ পচন্দৰ সাজযোৰ যদি বিচাৰে তেন্তে চাওক প্ৰতি শুকুৰবাৰে দিনৰ 1 বজাত এন কে সমিধান গুৱাহাটীৰ ৰাজপথত ভ্ৰাম্যমান বিদ্যালয় ভিক্ষাৰ জুলুঙা এৰি হাতত লৈছে কিতাপ বস্তিৰ পৰা পোনে পোনে বিদ্যালয়লৈ ছয়চকীয়া শ্ৰেণীকোঠাত কেনেকৈ চলিছে পাঠদান সকলো সামৰি জবাৰ সৈতে আমি উপৰিম আজি নিশা 10 বজাত ৰিপৰ্টাৰ্ছ ফাইলত ঠিক আছে
অলপ বেগ দিছো না নমস্কাৰ মই ৰূপাঞ্জলি মানুহৰ জীৱনত সুখ শান্তি আনন্দ এই অনুভূতিবোৰ যিমান সময় থাকে মানুহ তেতিয়ালৈকে ভালে থাকে জীৱনৰ আৰু এটা অনুভূতি হ'ল বিষ যিটো আপুনি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰে আৰু এই বিষে যদি আপোনাৰ জীৱনত প্ৰৱেশ কৰে তেতিয়া জীৱনৰ অন্যান্য সকলো অনুভূতিবোৰ জীৱনৰ পৰা আঁতৰি যায় এই বিষবোৰনো কি সেয়া মই ক'লেই আপোনালোকে বুজিব পাৰিব এই বিষবোৰ হ'ল গাঁঠিৰ বিষ বাত বিষ কান্ধৰ বিষ কঁকালৰ বিষ পিঠিৰ বিষ ইত্যাদি এই বিষ যে কিমান যন্ত্ৰণাদায়ক সেয়া একমাত্ৰ তেওঁহে ক'ব পাৰিব যি এই সমস্যাৰ মাজেৰে পাৰ হৈছে কিছুমান মানুহ শীতকালৰ এই যন্ত্ৰণাত একেবাৰে অৱশ হৈ পৰে এই বিষৰ পৰা মুক্তি পোৱাৰ কোনো চিকিৎসা নাই নেকি আছে দিব্যশ্ৰীয়ে সম্পূৰ্ণ আয়ুৰ্বেদিক ফৰ্মুলা তৈয়াৰ কৰিছে ৰিলিফ 24 এয়া ব্যৱহাৰ কৰি বহু মানুহে সুফল পাইছে ৰিলিফ 24 মানে 24 ঘণ্টাত বিষৰ পৰা মুক্তি ৰিলিফ 24